অসমত নতুনকৈ আৰম্ভ হল ভোটাৰ কাৰ্ডৰ লগত আপোনালোকৰ আধাৰ কাৰ্ডটোৰ লিংক। আপোনালোকে কিন্তু বৰ্তমান অনলাইন অথবা অফলাইন দুটা প্ৰচেছতে কিন্তু কৰিব পাৰিব এইখন লিংকটো। আপোনালোকে কেনেকৈ লিংকটো কৰিব আজি আমি ইউটিউব ভিডিঅ'ৰ মাধ্যমত সম্পূৰ্ণ প্ৰচেছটো দেখুৱাবলৈ চেষ্টা কৰিম। আগৰ আপোনালোকে ভিডিঅ'খন অলপকৈ স্কিপ নকৰাকৈ চাই থাকিব। ডিয়াৰ ভিউৱাৰ্ছ, আপোনালোকে প্ৰথমতে এইখন পেজত কেনেকৈ আহিব, আপোনালোকে প্ৰথমতে আপোনাৰ মোবাইলখনৰ পৰা যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰি আপোনালোকে চাৰ্চ কৰি দিব NBSP। জাষ্ট এইখিনি লিখে চাৰ্চ কৰি দিব। নেশ্যনেল ভোটাৰ চাৰ্ভিছ পৰ্টেল আপোনাৰ যিটো লিংক আহিছে সেইখন লিংকতে ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পিছত তলতে স্কুল ডাউন কৰিব, অলপ সময় দেখুৱাব লোডিং লৈ আছে। ডিয়াৰ ভিউৱাৰ্ছ, ভিডিঅ'খনৰ মূল কথালৈ যোৱাৰ আগতে আপোনালোকৰ ওচৰত এটা নতুন ৰিকুৱেষ্ট। এতিয়ালৈকে যদি মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনে ক্ষেত্ৰত মোৰ এই চেনেলটো তলৰ পৰা ছাবস্ক্ৰাইব কৰি তাৰ কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব, কিয়নো আপোনালোকৰ কাৰণে এনেকুৱাকৈ নতুন নতুন ইনফৰ্মেটিভ এটা হেল্পফুল ভিডিঅ' যেতিয়া আপলোড কৰিম আপোনালোকৰ ওচৰত অতি প্ৰথমতে আহি যাব। এতিয়া আপোনালোকে ওপৰত দেখুৱাব 3.3 ক্লিক কৰি দিব। ক্লিক কৰি দি দিয়াৰ পিছত তলতে স্কুল দেখুৱাব আপোনালোকে ইয়াতে ডেস্কটপ ছাইট, প্ৰথমতে ডেস্কটপ ছাইটত কৰি ল'ব। ডিয়াৰ ভিউৱাৰ্ছ, প্ৰথমতে আপোনালোকে ইয়াতে স্কুল ডাউন কৰি দেখুৱাব ইয়াতে লগ ইন বাই ৰেজিষ্টাৰত ক্লিক কৰি দিব। ক্লিক কৰি দি দিয়াৰ লগে লগে দেখুৱাব আপোনালোকৰ ওচৰত পেজখন এনেকুৱাকৈ আহি গৈছে। যদি আপোনালোকে প্ৰথমবাৰৰ কাৰণে এইখন পেজটো লগ ইন কৰি আছে তেনে ক্ষেত্ৰত আপোনালোকৰ প্ৰথমতে ইয়াতে এখন ID ক্ৰিয়েট কৰিব লাগিব। সেয়েহে কেনেকৈ ক্ৰিয়েট কৰিব চাব, ডণ্ট হেভ এন একাউণ্ট, ৰেজিষ্টাৰ এজ এ নিউ ইউজাৰ। প্ৰথমতে আপোনালোকৰ ইয়াতে ৰেজিষ্টাৰ কৰিব লাগিব। ৰেজিষ্টাৰ কৰাৰ কাৰণে ইয়াতে দেখুৱাব ৰেজিষ্টাৰ এজ এ নিউ ইউজাৰ, ইয়াতে ক্লিক কৰি দিব। এতিয়া দেখুৱাব আপোনালোকৰ ওচৰত পেজখন এনেকুৱাকৈ আহি গৈছে। দেখুৱাব ইয়াতে ভেৰিফাই মোবাইল নাম্বাৰ, প্ৰথমতে ইণ্টাৰনেট মোবাইল নাম্বাৰ, ইয়াতে আপোনাৰ মোবাইল নাম্বাৰটো প্ৰথমতে এণ্টাৰ কৰি দিব। এণ্টাৰ কৰি দি দিয়াৰ পিছত দেখুৱাব ইয়াতে কেপচাছ হৈ গৈছে, কেপচাখন ইয়াতে এণ্টাৰ কৰি দিব। দি দিয়াৰ পিছত দেখুৱাব ইয়াতে চেণ্ড অ'টিপিত ক্লিক কৰি দিব। ডিয়াৰ ভিউৱাৰ্ছ, চেণ্ড অ'টিপিত ক্লিক কৰি দি দিয়াৰ লগে লগে আপোনালোকৰ ফোনত এখন অ'টিপি আহি যাব। যিহেতু ইয়াতে মই অলৰেডি আগতে ৰেজিষ্ট্ৰেশ্যনটো কৰি ৰাখিছোঁ, সেয়েহে কিন্তু ইয়াতে যেতিয়া মই চেণ্ড অ'টিপিত ক্লিক কৰি দিম দি দিয়াৰ পিছত ইয়াতে কিন্তু কোনো ধৰণৰ অ'টিপি নাহে। দেখা পাইছে ইয়াতে শ্ব' হৈ গৈছে মোবাইল নাম্বাৰ ইজ অলৰেডি ৰেজিষ্টাৰ্ড, ইয়াতে অলৰেডি কিন্তু ৰেজিষ্টাৰ হৈ আছে। তেনে ক্ষেত্ৰত বলক ভিডিঅ'খন আৰম্ভ কৰোঁ। আপোনালোকে ইয়াতে স্কুল ডাউন কৰি প্ৰথমতে হোম পেজত যাব। যদি আপোনাৰ ৰেজিষ্টাৰটো কৰিছে তেনে ক্ষেত্ৰত দেখুৱাব ইয়াতে ইউজাৰ নেম, ইয়াতে আপোনাৰ মোবাইল নাম্বাৰ অথবা ইমেইল ID এণ্টাৰ কৰি দিব। দি দিয়াৰ পিছত ইয়াতে আপোনাৰ যিখন পাছৱৰ্ডটো ক্ৰিয়েট কৰিছে সেইখন পাছৱৰ্ডটো ইয়াতে এণ্টাৰ কৰি দিব। দি দিয়াৰ পিছত প্ৰথমতে দেখুৱাব ইয়াতে আপোনালোকৰ কেপচাটো শ্ব' হৈ গৈছে, এইখন কেপচাটো আপুনি ইয়াতে এণ্টাৰ কৰি দিব। দি দিয়াৰ পিছত দেখুৱাব ইয়াতে লগ ইনত ক্লিক কৰি দিব। যেতিয়া আপুনি লগ ইনত ক্লিক কৰি দিব ডিয়াৰ ভিউৱাৰ্ছ, এতিয়া আপোনাৰ দেখুৱাব পেজখন আপোনালোকৰ ওচৰত এনেকুৱাকৈ আহি যাব। চাব এতিয়া আপোনালোকে কেনেকৈ কৰিব আপোনালোকৰ লিংকটো। ডিয়াৰ ভিউৱাৰ্ছ, ৰেজিষ্টাৰটো কৰাৰ পিছত তলতে স্কুল ৰাউন কৰিব। স্কুল ৰাউন কৰাৰ পিছত একেবাৰে তলত আহি যাব। তলত আহি যোৱাৰ পিছত দেখুৱাব আপোনালোকৰ ইয়াতে লিংক টু ষ্টেটাছ UT বাই CEO। আপোনালোকে ইয়াতে দেখুৱাব ভোটাৰ এডুকেশ্যন, আপোনালোকে ভোটাৰ এডুকেশ্যনত ক্লিক কৰি দিব। ক্লিক কৰি দি দিয়াৰ লগে লগে অলপ সময় ৱেইট কৰিব। দেখুৱাব এতিয়া আপোনালোকৰ পেজখন এনেকুৱাকৈ আহি গৈছে। এতিয়া আপোনালোকে তলতে স্কুল ৰাউন কৰিব। স্কুল ৰাউন কৰাৰ পিছত দেখুৱাব ইয়াতে ৰেজিষ্টাৰ অনলাইন টু ভোট, ইয়াতে আপোনালোকৰ ওচৰত এনেকুৱাকৈ আহি গৈছে। চাব ইয়াতে এক নম্বৰত কোৱা হৈছে লিংক টু অনলাইন ফৰ্ম, ইয়াতে চাব ফৰ্ম ছিক্স এ, ফৰ্ম 7, ফৰ্ম 8, ইয়াতে কিন্তু বহুকেইটা ফৰ্ম আছে। ইয়াৰ পৰা আপোনালোকৰ যিখন আধাৰ কাৰ্ডৰ লগত আপোনালোকৰ ভোটাৰ ID লিংক কৰাৰ কাৰণে আপোনালোকৰ ফৰ্ম 6B ডাউনলোড কৰিব লাগিব। সেয়েহে এতিয়ালৈকে কিন্তু আপোনালোকৰ ফৰ্ম 6B অহা নাই, সেইখন কিন্তু আপোনালোকৰ অফলাইন মাধ্যমত কৰিব পাৰিব। আৰু তাৰপিছত আপোনালোকৰ এইখন কিন্তু 1 আগষ্টত ইয়াতে আহি যাব। আপোনালোকে ইয়াৰ পৰাই কিন্তু ডাউনলোড কৰি লৈ ল'ব পাৰিব আপোনালোকৰ ভোটাৰ ID অথবা আধাৰ কাৰ্ডৰ লগত লিংক কৰা ফৰ্মটো। আপোনালোকে ইয়াতে শ্ব' হৈ যাব ফৰ্ম 6B এনেকুৱা বুলি শ্ব' হৈ যাব। জাষ্ট আপোনালোকে ইয়াতে লিংক অনলাইন বুলি ইয়াতে ক্লিক কৰি আপোনালোকে কিন্তু অনলাইনৰ মাধ্যমতে কৰিব পাৰিব অথবা ফৰ্মটো ডাউনলোড কৰি আপোনালোকৰ BLO ওচৰতে গৈ কৰিব পাৰিব। ডিয়াৰ ভিউৱাৰ্ছ, আপোনালোকে কিন্তু এইখন আৰম্ভ হৈ যাব 1 আগষ্টৰ পৰা। সেয়েহে এইখন কিন্তু আপোনাৰ কাৰণে আৰু 2 দিনমান সোমাই আছে, আপোনালোকে কিন্তু অতি সোনকালে কৰি ল'ব পাৰিব। যদি আপোনালোকৰ আধাৰ কাৰ্ডটো নাই তেনেহ'লে আগতে আপোনালোকৰ আধাৰ কাৰ্ডটো অতি সোনকালে বনাই ৰাখিব। ডিয়াৰ ভিউৱাৰ্ছ, প্ৰথমতে আপোনালোকে এটা ন'টিফিকেশ্যন চাওক, দ্য ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া উইল ষ্টাৰ্ট এ কেম্পেইন টু লিংক ভোটাৰ ID কাৰ্ড উইথ আধাৰ কাৰ্ডছ ফ্ৰম আগষ্ট অন, ইয়াতে দেখুৱাব এইখন কিন্তু 1 আগষ্টৰ পৰা আৰম্ভ হৈ যাব। তাৰপিছত দেখুৱাব দ্য ষ্টেট শ্ৰীকান্ত দেশপাণ্ডে চিফ ইলেকশ্যন অফিচাৰ CEO মহাৰাষ্ট্ৰ, ইয়াৰ পৰা কিন্তু অলৰেডি নতুনকৈ জাৰি কৰা হৈছে। আপোনালোকে কিন্তু সম্পূৰ্ণ ষ্টৰ্ডৰে কৰিব লাগিব এইখন কাম। আপোনালোকে কেনেকৈ কৰিব সম্পূৰ্ণ ভিডিঅ'টো পাবলৈ হ'লে তেনে ক্ষেত্ৰত এতিয়া মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক, কিয়নো 1 আগষ্টত আপোনাৰ কাৰণে নতুন ভিডিঅ' লৈ আহিম। সেইখন ভিডিঅ'ত আপোনালোকক সম্পূৰ্ণ প্ৰস্তুতি দেখাই দিম আপোনালোকে কেনেকৈ কৰিব আপোনালোকৰ ভোটাৰ ID লগত আপোনালোকৰ আধাৰ কাৰ্ডটো লিংক। ডিয়াৰ ভিউৱাৰ্ছ, আজিৰ মূল ভিডিঅ'খন এইখিনি আছিল। যদি আপোনাৰ ভিডিঅ'খন হেল্পফুল তেনে ক্ষেত্ৰত আপোনাৰ বন্ধু বান্ধৱীৰ লগত বেছি বেছিকৈ শ্বেয়াৰ কৰি দিব। চ' থেংক ইউ ফৰ ৱাচিং মাই ফুল ভিডিঅ'।